গুৱাহাটীত পথৰ মাজত গাঁত, পথ নহয় যেন পুখুৰীহে। মূল পথত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত। প্ৰথমে এইসমূহ দৃশ্যলৈ মন কৰক। এয়া বৰ্তমানৰ গুৱাহাটী মহানগৰীৰ ৰাজপথৰ অৱস্থা। পথ নহয় যেন এইসমূহ এটি সৰু সৰু পুখুৰীহে। বৰ্তমানেও পথৰ মাজত খান্দি থোৱা গাঁতসমূহৰ কাম চলিয়ে আছে। যেতিয়া এটা ডাঙৰ ঘটনা সংঘটিত হয়, তাৰ পাছতে সাৰ পায় চৰকাৰ, প্ৰশাসন অথবা বিভাগীয় কৰ্তৃপক্ষ। গণেশগুৰিত এটা গাঁতত পৰি এগৰাকী ছাত্ৰী নিহত হোৱা ঘটনাৰ পাছতেই মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জিলা উপায়ুক্তসকলক 24 ঘণ্টাৰ ভিতৰত ৰাজপথত থকা গাঁতবোৰ পুতিবলৈ নিৰ্দেশ দিছিল। কিন্তু বৰ্তমানো মহানগৰীৰ বিভিন্ন স্থানত এতিয়াও বিপদজনকভাৱে উন্মুক্ত হৈ আছে ৰাজপথৰ মাজত গাঁত। এতিয়াও উন্মুক্ত অৱস্থাত আছে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত গাঁতসমূহ। যিহেতু ঠেকা খালে নিশিকে নেকি এইখন চৰকাৰে বা কৰ্তৃপক্ষই এটা গাঁতৰ বাবে এগৰাকী ছোৱালীৰ মৃত্যু খাবতি ল'ব লগা হৈছিল। তাৰ পাছতে কাহাৰ নিৰ্দেশ জাৰি কৰিছিলে যে যিসমূহ গুৱাহাটী মহানগৰীত বাটপথত গাঁত আছে, সেই গাঁতসমূহ যিসমূহ খান্দি থোৱা মাটি আছিলে সেই মাটিসমূহে পূৰ কৰি দিব লাগিব। গাঁতসমূহ যিসমূহ গাঁত আছে গাঁতসমূহ পূৰ্ণ কৰি দিব লাগিব। কিন্তু শেহতীয়াভাৱে দেখা পোৱা গৈছে যে আজি এসপ্তাহ ধৰি সেই নিৰ্দেশ এসপ্তাহৰ পূৰ্বে নিৰ্দেশ দিছিলে, কিন্তু এতিয়াও সেই উন্মুক্ত অৱস্থাতে আছে সেই গাঁতসমূহ। মই বৰ্তমান যি স্থানত আছোঁ দেখাব মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট ৰাকেশে। চাওক কি অৱস্থা, যিহেতু এতিয়া পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে, যিহেতু বৰষুণ দি আছে, বৰষুণৰ ফলত এনেদৰে দেখা পোৱা গৈছে যে যি গাঁত আছে গাঁতত কিন্তু পানী দেখা পুখুৰীৰ দৰে অৱস্থাৰ হৈছে। পথৰ দাঁতিতে থকা এইটো গাঁত গাঁতৰ পৰিৱেশ চাওক মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাইছে, এটা প্ৰকাণ্ড গাঁত আৰু গাঁতৰ পাছতে দেখা পোৱা গৈছে যে এনেদৰে পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে। মহানগৰীৰ হাতীগাঁও বাৰোৱাৰী পথত উন্মুক্ত হৈ আছে পথৰ দাঁতিৰ গাঁত। পথত খান্দি ৰখা গাঁতৰ বাবে গুৱাহাটীত এগৰাকী ছাত্ৰীৰ আৰু ডিব্ৰুগড়ত এজন লোক নিহত হোৱা ঘটনাক লৈ দেওবাৰে সৰব হৈ পৰিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীয়ে দুয়োখন জিলাৰ উপায়ুক্তক জবাবদিহি কৰাৰ লগতে ভৎসৰ্ণা কৰিছিল। মুখ্যমন্ত্ৰীয়ে সকলো জিলা উপায়ুক্তক দুদিনৰ ভিতৰত উন্মুক্ত হৈ থকা নলা আৰু গাঁতসমূহ বন্ধ কৰাৰ কঠোৰ নিৰ্দেশ দিছিল। লগতে যিসমূহ নলা বা গাঁতৰ কাম চলি আছে সেইসমূহত ৰঙা ফিটাৰে বাঁহৰ বেৰিকেড দিয়াৰ বাবে নিৰ্দেশ দিয়ে। কিন্তু মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশনাৰ পাছতো উন্মুক্ত হৈ আছে মহানগৰীৰ পথৰ মাজত গাঁতসমূহ। উল্লেখ্য যে মহানগৰীৰ উজান বজাৰৰ পৰা গুৱাহাটী ক্লাবলৈ পথৰ কেইবাটাও স্থানত এপিডিচিয়েলে গাঁত খান্দিছিল। তাৰ ভিতৰত কেইবাটাও গাঁত জোৰা টাপলি মাৰি বন্ধ কৰি থৈছে যদিও কেইবাস্থানত উন্মুক্ত হৈ আছে গাঁতসমূহ। বাৰোৱাৰীৰ পৰা নৱগ্ৰহ মন্দিৰলৈ যোৱা পথৰ সন্মুখতে এপিডিচিয়েলে খন্দা এটা বৃহৎ গাঁত বৰ্তমান উন্মুক্ত হৈ আছে। এই গাঁতটোৰ ফলত যিকোনো মুহূৰ্তত দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা বৃদ্ধি হৈছে। গাঁতটো বন্ধ কৰাটো দূৰৰ কথা, বিভাগটোৱে ৰঙা ফিটা বান্ধি বেৰিকেড দিয়াৰ কোনো ব্যৱস্থা কৰা নাই। মুখ্যমন্ত্ৰীৰ নিৰ্দেশকো আওকাণ কৰিছে বিভাগটোৱে। আনহাতে সেই স্থানত বিভাগটোৱে টেলিকম বিভাগক কোনো খবৰ নিদিয়াকৈ বৃহৎ গাঁত খান্দিছে। গাঁতটো খান্দোতে টেলিকম বিভাগৰ তাঁৰ ছিঙিজৰ ফলত ৰাজভৱনৰ টেলি যোগাযোগ ব্যাহত হৈছে। কিন্তু প্ৰশ্ন হ'ল মহানগৰীৰ ৰাজপথৰ গাঁতবোৰ কেতিয়া পুতিব? ভিডিঅ' জাৰ্ণেলিষ্ট ৰাকেশৰ সহযোগত দৃষ্টিৰূপা বৰ্ণলৈ ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।